So আজি next morning আজি white water rafting day তো first of all আমাৰ morning পিটি হৈ গ'ল এতিয়া পূজা দিব আহিছে কৈছে দেখো বহুত মানে হলি প্লেস বহুত মহাত্মা থকা কিবা জেগা বুলি মনা যায় সো ইয়াত পূজা চা কৰিছে কিন্তু পূজাটো কম্পালসৰি নহয় গতিকে নকৰ গতিকে মই টেন্টৰ ভিতৰতে পূজা কৰিলো ইয়াত নকৰো আৰু বাকি সব লাইনত আছে ভগৱানৰ আশীষ বিচাৰি অল গুড সবাই মুখত হাঁহি ফূৰ্তি আৰু ই আমাৰ টেন্টৰ আটাইতকৈ হেণ্ডসাম ল'ৰাটো সো আপোনালোকে যদি পছন্দ কৰিছে কমেন্ট কৰি দিব মই ডেসক্ৰিপচনত ইয়াৰ ফোন নাম্বাৰটো দি দিম ডাইৰেক্টলি ইয়াৰ ডাইৰেক্ট হোৱাটছআপ নাম্বাৰটো পাই যাব আপোনালোকে জাষ্ট কমেন্ট কৰিব সব গৈছে ভিতৰত হেয়া কৰিবলৈ অচক সাউন্ডটো ফৰফৰকে ওলাই আছে চাগে সেইটো পানীমূৰ সেইটো আৰু ডাইৰেক্ট সাফ লিখা আছে নো ভিজিটৰ এলাউড আফটাৰ ছানছেটত ইয়াত এলাউ নাই কোনো দেৰি এতিয়া ৰাফটিং কৰিবৰ কাৰণে পুৰা চব পাম ভৰাই থকা হৈছে Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. ये पीछे वाला साइड है ना सर हाँ ये पीछे वाला साइड पीछे वाले सब बिजी हो गल पूरा लाइफ जैकेट हेमलेट सब पिंधि मिली रेडी ने डेका लड़ा रेडी ने सब रेडी ने की সো আমাৰ আজি ৱাটাৰ স্পৰ্টছ এৰিয়াটোত পাই গ'লো মেইন ৱাটাৰফলটো সেইফালে আছে তাত একচুৱেলি বহুত মানে এতিয়া পানী কম আৰু তাত বহুত বেছি ইনচিডেণ্ট হৈ থাকে প্ৰতি বছৰে পাৰ্পাছ মানে একজন দুজন ডেথ হৈ থাকে কাৰণে তাত অলপ মানে এতিয়া ডেঞ্জাৰ কৰি থৈছে তথাপি আমি তাত যাম বেলেগ এদিনা ফটো চটো কৰিবলৈ এতিয়া বৰ্তমান আমাৰ ৱাটাৰ স্পৰ্টছ এৰিয়াটো ইয়াতে কৰিছে ইয়াত মানে চুইমিং জনা নজনা সকলোকে মানে লাইফ জেকেট দি দিছে কাৰণ ছাৰসকলৰ কাৰণে আমি সকলো ট্ৰেইনিং হয় ইয়াত পূৰা ফাৰ্ষ্টতে আমাক অলপ চুইমিং চাব তাৰপিছত আমাৰ জেকেট চেকেট পায় কেনেকৈ সাঁতুৰিব দিয়ে দিব আৰু এয়া আমাৰ নিঞ্জা ছাৰ হয় আচল নামটো নাজানো অবিনাশ ছাৰ অঁ ओके कम ऑन सजना जी मैनू छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रात सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनो जरा जिस्म का शौक नहीं दिल दीवाने तेनो बेवफा का रोग नहीं कुड़ियों दा मेला कुड़ी नाल तेरी मौज नहीं तू ही है रब तुझे रब की कोई खोज नहीं जान मेरी जानी पर जानी मैनू छड़ना नहीं आनी तेरी याद हर दफा कौन समझाए जब टूट जाए साए हाय रब जब हो वही सजना जी तेरे बिना ৰাতিটোৰ অন্তত ভাত চাত খাই ৰাতিটোৰ অন্তত নহয় দিনটোৰ অন্তত ভাত চাত খাই চব ঢলি পৰিছে বিচনা চিচনা ঠিক কৰি লৈছে শুবলৈ এদিনটো দেখিলে কি হ'ল ৰাফটিঙৰ অলপ কিবা সৰু সুৰা জ্ঞান আৰু পেডলিং চেডলিং কেনেকৈ কৰিব লাগে আৰু কালি এটা আমাৰ লাইট নাছিল লাইট চেট চব ফিটিং হৈ গ'ল মজা আছেনে আৰু এইফালে দেখাই দিছোঁ ডেটছ অল আৰ প্ৰেমিক মানুহ গাৰ্লফ্ৰেণ্ডৰ লগত কথা পতা ব্যস্ত ন হাঁহি বন্ধে হা দেৱানন্দ
ই পাতিব এতিয়া দেই ধেত ঐ খোৱা খোৱা ই খং খাইছে চ' আজিৰ বাবে গুড নাইট নেক্সট কাইলৈ কি হয় সেইটো কাইলৈ দেখা যাব আৰুনো কিয় এনেকৈ ব্লগবিলাক চাই থাকিব মজা আছেনে টিপটি কেনে টাটা বাই বাই খৰি বিচাৰিব যাওঁ এতিয়া কেম্প চাইডলৈ তাৰমানে খৰিটো অলপ শ্বৰ্টেজ হৈ গ'ল চবে মানে একেলগতে খৰি বিচাৰিব গৈ আছে আফটাৰ পিটি তো যোনে যেনেকৈ পাই উঠাওঁ তেনে বোলে চাংখন উঠাই নল'বি আকৌ আৰু ইয়াতে আমি পূৰা কালি প্ৰেক্টিচটো ইয়াতে হৈছিল আমাৰ হেৰিটো আৰু আজিও হ'ব इसका डोज हो ঐ इसका डोज हो पानी बगा डोज हो বেছি ডাঙৰ খৰি নাপালে ইমান কণী কণী সৰু সৰু খৰি চোটা চোটা টেষ্টি টেষ্টি খানা বনেগা না খৰি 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 ঐ এটি চাওক ভাত খাই সিহঁতি 2 থালি 3 থালি খৰি নিছে চাওক কি কণী ইটো ভাত খোৱা মানে খৰিডাল নিছে বাৰু ঠিকে আছে কি খাইছে আজি চাওমিন ঠাণ্ডা গাখীৰ এই চাওমিন এইটো আমাৰ ছেকেণ্ড ডে ৰাফটিঙৰ চ' আজি আমাৰ ৰাফ্টত অলপ মানে এইবিলাক ফৰৱাৰ্ড বেকৱাৰ্ড ইজি গ' ষ্টককেইটা শিকাই আছে মানে আৰু ইয়াত মানে সেই তাকে চলি আছে অলপ ডেমনষ্ট্ৰেশ্যন আৰু প্ৰেক্টিচ চলি আছে এতিয়া প্ৰথম 1 নম্বৰ ৰুটটো গ'ল তাৰপিছত আমাৰ আছে আমি চুইমিং টুইমিং কৰি আহি ইয়াত বহি অলপ ৰেষ্ট লৈছোঁ আৰু সেই তাত পেডেলিঙৰ শিকাই থকা হৈছে সেই তাত মানে কথাটো কি হ'ল মানে সিহঁতক মানে ব'টখন পৰা পেলাই দিয়া হৈছে মানে সিহঁতক আকৌ ব'টখনলৈ যাব লাগে কেছটো হ'লে বহুত মানে ৰাফটনলৈ আৰু ই সদায় লাষ্টত থাকি যায় কেপ্টেইন আমাৰ কেপ্টেইন ছাৰ Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. और उसके बाद ये पैर अच्छी तरह से लॉक करना है ठीक है उसके बाद पेडल ये में ऐसा पकड़ना है ये सांप में ऐसा पकड़ना है उसके बाद पानी के अंदर 90 डिग्री अंदर घुसाना है पेडल को ठीक है उसके बाद ये बीच वाला भी सेम है ऐसा साइड में बैठोगे और ये पैर अंदर करेगा ठीक है होगा ठीक है कल कमेंट दिया था आप लोग को अभी हम प्रैक्टिस करेंगे ठीक है होगा এয়া ট্ৰি বেক হৈ গ'ল এতিয়া এই হনুমান এটা আছে গেম মানে প্ৰেক্টিচ হ'ব দুকাপ চাহ খাই মেলি ইয়াৰ জাঙিয়া কিনত কাটিছে বোলে ঠিকছে কংগ্ৰেছ চুকত মানে অভিয়াছলি এইটো মিছা কথা নহয় এইবিলাক ৰাফটিং কৰোঁতে প্ৰেক্টিচত এইডোখৰ গতিকে আপোনালোকে ভাল চাল জাঙিয়া পিন্ধে ভাল বেণ্ড যেনে ইউৰো মাইক্ৰ'মেন এইবিলাক পিন্ধিব পাৰে ভালেই মানে অলপ মানে জকিটো ভাল আপোনালোকে বাবা জাঙিয়াও পিন্ধিব পাৰে চ' মানে আৰু ই বাবা জাঙিয়া পিন্ধে সেইকাৰণে বহুত বঢ়িয়া ওলাই মেলি কিবা কৰি মেলি চববিলাক টায়াৰ্ড হৈছে এতিয়া আড্ডা পিটিছে এতিয়া আৰু বছ ইউনিভাৰ্চিটিত কি ক'মগৈ কি নক'মগৈ চাহ তাহ খাইছে ডিছকাশ্যনো হৈ আছে চব আমাৰ লখিমপুৰ হেৰিয়ৰ ফিজিক্স ডিপাৰ্টমেণ্ট ফিজিক্স ধেমাজি যোৰহাট কলিয়াবৰ ধেমাজি তাৰ মানে নাওবিলাক চাওঁগৈ অকণমান মজা আছে নাই আজি বহুত সাঁতুৰিলোঁ বহুত মজা আছে ৰাফটিঙো কৰিলোঁ ৰাফটিং মানে ষ্টিল ৱাটাৰ ৰাফটিং আৰু হোৱাইট ৱাটাৰ নহ'লগৈ Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways.
till my shadow turns to sun rays, and on we'll go. আজিৰ কাৰণে ইমানে আছিলে ৰাফটিঙৰ ভিডিঅ' বহুত কেৰি কৰিলোঁ গতিকে বেছি দেখাই এনেকৈ খুৱাই পকাই চ' এনজয় কৰিব পাৰিব আপোনালোকে কমপ্লিট যদি আহে পানীমুৰ আহে ইয়াত ধুনীয়া স্পট আছে ধুনীয়াকৈ কিবা কিবি কৰিব পাৰিব ৰাফটিঙৰ অৰ্গেনাইজেশ্যনো আছে ডিমা হাছাও এডভেঞ্চাৰ এছ'চিয়েশ্যন তেওঁলোকৰ লগত আপোনালোকে মানে আগতে কণ্টেক্ট কৰি কৰিব পাৰে আৰু এইটো আছিলে আমাৰ গভৰ্ণমেণ্ট স্পনচাৰ কেম্প আছিলে আছাম মাউণ্টেইনিং এণ্ড এডভেঞ্চাৰ্ছ ইনষ্টিটিউট অফ আছামে এইটো অৰ্গেনাইজ কৰিছিলে আৰু ইয়াৰ লগত কৰ্পৰেট কৰিছিলে ডাইৰেক্টৰ অফ স্পৰ্টছ এণ্ড ৱেলফেয়াৰ ইউথ ৱেলফেয়াৰ অফ আছাম মানে অকণমান খেলি মেলি হৈছে চাগে কিন্তু মই ডেছক্ৰিপশ্যনত দি দিম ধুনীয়াকৈ লিংকটো কোনে হেৰি কৰিছিলে গতিকে প্ৰতি বছৰে এনেকুৱা কেম্প ওলাই আপোনাক কৰিব পাৰে এইকেইদিন আমাৰ ৰাফটিঙৰ চাফটিঙৰ কি হৈ থাকিব আৰু আগৰ ভিডিঅ' 1 নম্বৰ ভিডিঅ'টো নে 2 নম্বৰ ভিডিঅ'ত মই এটা কথা ক'লে ভুল থাকি গ'ল আমি জেনেৰেলি মানে যোনবিলাক মানে তামজুং পিক যায় যে মানুহৰ হাই স্পীকৰ পৰা ঘূৰি আহিলোঁ কিন্তু একচুৱেলি আমি যোনটো গ্ৰাছলেণ্ড সেউজীয়া গ্ৰাছলেণ্ডৰ যোনটো ভিডিঅ' সেইটো একচুৱেলি আছে মোৰ হাই স্পীক নহয় মই ফাৰ্ষ্টতে যোনটো গৈছিলোঁ তামজুং পিক সেইটো বহুত ভিতৰত আছে কিন্তু বেছিভাগ মানুহে সেই গ্ৰীণ গাছখিনিৰ ওচৰত গৈ ফটো কৰি মাৰি মানে ছ'চিয়েল মিডিয়া আপলোড দিয়া হাই স্পীক অফ আছামত গৈ আহিলোঁ কিন্তু একচুৱেলি সেইটো হাই স্পীক অফ আছাম নহয় যোনটো ধুনীয়া একদম গ্ৰীণ ধুনীয়া চাং এখন আছে যে সেইটো নহয় হাই স্পীক অফ আছাম যোনটো তুমজুং ভিলেজ বা বহুত ওপৰলৈ বহুত ভিতৰত আছে বহুত বেছি ক্লাইম্ব আপ কৰিব লাগে বহুত বেছি হাইকিং কৰিব লাগিব আপোনালোকে আৰু ট্ৰেকিং হাইকিঙৰ কাৰণে এইটো বেষ্ট ৰাস্তাটো ভাল হয় এডভেঞ্চাৰাছ পাব বহুত থিয় হয় ভিডিঅ'ত দেখিছে চাগে গতিকে সেইখিনি ভুল হ'ল কাৰণে কৈ দিছিলোঁ আকৌ আৰু বাকী ইয়াত চবেই চুইমিং কৰাবলৈ কৰি আছে ৰাফটিং চলাই আছে আৰু সেইফালেও চলাই আছে এখন টোটেল ইয়াত গাৰ্লছখিনি আছে ইয়াত নন চুইমাৰ যোনবিলাক চুইমিং নাজানে তাত আহি আছে আৰু বাকীবোৰ ৰেষ্টত আছে চ' এতিয়া অলৰেডি আমাৰ লাঞ্চ টাইম হ'ল গতিকে লাঞ্চ কৰিম কাইলৈও আমাৰ বেলেগ ধৰণৰ প্ৰেক্টিছ আছে আজি অলপ মানে আমি বেছিক কামান কিছুমান শিকিলোঁ যেনে ফৰৱাৰ্ড ইজি ফৰৱাৰ্ড অল ফৰৱাৰ্ড হাৰ্ড ফৰৱাৰ্ড মানে আগত যাবৰ কাৰণে বেক ফৰৱাৰ্ড টাৰ্ণ বেক গেট ডাউন এইবিলাক কিছুমান মানে ৰাফটিঙৰ যোন মানে গাইড কৰা গাইডৰ কিছুমান কামান বাকী চববিলাক লগৰবিলাক বহুত মজা হয় চবকে লগ পাই বহুত ভাল লাগিছে আপোনালোকে আহিব নেক্সট টাইম নাথাকে এনেকুৱা ধৰণৰ কেম্পত অসমত কাৰণ বাহিৰত যাম গুজৰাটত মোক কলেজ খুলিয়ে দিলে ভিডিঅ' এতিয়ালৈকে টাটা বাবে আপোনালোকে যদি গৈছে এডভেঞ্চাৰ ভিডিঅ' চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ লগত সফল মানুহটো বহুত সফল হয় সুস্থ হেণ্ডচাম মানুহ হয় বহুত বঢ়িয়া কিউট মানুহ হয় গতিকে ইয়াৰ নামত আপোনালোকে লাইক এটা দিবলৈ নাপাহিব নহয় দিয়া আৰে হাঁহি দিয়া হয়